আমাৰ জীৱনটোত এনেকুৱা কিছুমান কাৰণে যদিহে কণ্ট্ৰল কৰি থাকে, আমাৰ লাইফটোক যদি এনেকুৱা কিছুমান ৰিজনে, আমাৰ এনেকুৱা কিছুমান বস্তুৱে যদি কণ্ট্ৰল কৰি থাকে, তেনেহ'লে আমি জীৱনত কেতিয়াও বিচৰাবোৰ পাব নোৱাৰোঁ বা সুখী নহওঁ। বহুত ক্ষেত্ৰত হয়তো আপোনালোকে মন কৰিছে যে আপোনালোকৰ লাইফটোত যেনেদৰে যাব লাগিছিলে তেনেকৈ যোৱা নাই, যিটো বস্তু পাব লাগিছিলে পোৱা নাই, হয়তো দুখ, অশান্তি, অত্যাধিক বেছি টেনশ্যন এইবিলাকৰ মাজত থাকিব লগা হয়, আৰু ভাল হ'ব হ'ব বুলি ভাবোঁতে পাছলৈও ভাল নহয়। শেষ মুহূৰ্ততহে আমি ক'বলগীয়া হয় যে মই যদি এইটো কৰিলোহেঁতেন, মই এইটো ভাবিছিলোঁ যদি লাইফত কৰিব পাৰিলোহেঁতেন। আচলতে আমাৰ লাইফটোক কণ্ট্ৰল কৰা এনেকুৱা পাঁচটা বস্তুৰ কথা মই আপোনালোকক আজি শ্বেয়াৰ কৰিম, যিকেইটাই যদি আপোনালোকৰ লাইফটোক সঁচাকৈ কণ্ট্ৰল কৰা আৰম্ভ কৰিছে তেনেহ'লে আপুনি অতি শীঘ্ৰে ইয়াৰ ব্যৱস্থা ল'ব লাগিব, নহ'লে আপুনি সাংঘাতিক ধৰণৰ এটা ভয়ানক দিন দেখিবৰ বাবে সাজু হ'ব লাগিব। তো বলক তেনেহ'লে আমি শ্বেয়াৰ কৰোঁ কোন এনেকুৱা পাঁচটানো বস্তু যিকেইটাই আপোনাৰ লাইফটোক যদি কণ্ট্ৰল কৰা আৰম্ভ কৰে তেনেহ'লে হয়তো বহুত বেছি ভয়ানক হ'ব পাৰে। এক নম্বৰটো হৈ গ'ল আপোনাৰ অতীতটোক কেতিয়াও আপোনাৰ বৰ্তমান বা আপোনাৰ ভৱিষ্যতটোৰ ওপৰত ভাৰী হ'বলৈ নিদিব। এনেকুৱা বহুত মানুহ আছে যিবিলাকৰ অতীতত এনেকুৱা কিছুমান ঘটনা ঘটি গ'ল, যিবিলাক ঘটনাক লৈ পেলাই তেওঁ আজিও চিন্তা কৰি থাকে আৰু সেই ঘটনাটোৰ বাবে আজিও তেওঁ কিবা এটা কৰিবলৈ সাহস কৰিব নোৱাৰে, কিবা এটা কৰিবলৈ আগুৱাই যোৱাৰ যিটো মন সেইটো ভাগি গৈছে। কিন্তু এটা কথা মনত ৰাখিব, যিটো অতীত সি অতীত হৈ গ'ল, সি এতিয়া আৰু আপোনাক একো কৰিব নোৱাৰে, তাক যাবলৈ দিয়ক আৰু আহিব লগা ভৱিষ্যতটোক আঁকোৱালি লওক। হ'ব পাৰে যে অতীতত আপোনাৰ বহুত বেয়া ঘটনা হৈ গৈছে বা বহুত ভাল ঘটনাও হৈ গৈছে, কিন্তু অতীতত মই এনেকুৱা আছিলোঁ, অতীতত মই তেনেকুৱা আছিলোঁ বুলি কৈ থাকিলে আপোনাৰ ভৱিষ্যতটো কেতিয়াও সলনি হৈ নাযায়। যদিহে আপুনি আপোনাৰ ফিউচাৰটোক বা আপোনাৰ প্ৰেজেণ্টটোক উপভোগ কৰিব বিচাৰিছে, সলনি কৰিব বিচাৰিছে, তেনেহ'লে আপুনি পুৰণা কথাবোৰ পাহৰি নতুন কথাবোৰ আঁকোৱালি ল'বই লাগিব। হ'ব পাৰে সেয়া আপোনাৰ বহুত দুখৰ বিষয় আছিলে, আপোনাৰ বহুত ভাল কোনোবা এজনক হেৰুৱালে, ব্ৰেকআপ হৈ গুচি গ'ল, আপোনাৰ হয়তো ডাঙৰ বিজনেছ লছ খালে, বহুত বেছি কিবা বদনাম হোৱা, কিবা ক'ৰবাত ফচি গ'ল, হয়তো কিবা দুৰ্ঘটনাত আপোনাৰ বহুত কিবাকিবি গুচি গ'ল। কিন্তু যদিহে আপুনি সেই বস্তুখিনিক ধৰি ৰাখে, মনত সুমুৱাই ৰাখে, মোৰ এনেকুৱা হৈছিলে, মোৰ তেনেকুৱা হৈছিলে, এইটো ভয়ত যদি একো কৰিব নোৱাৰে বা সেই ঘটনাবোৰক যদি চিন্তা কৰি থাকে, তেনেহ'লে আহিব লগা যিবিলাক ভাল ভাল দিন আপোনাৰ চকুৰ আগেৰে পাৰ হৈ গ'লেও আপুনি কেতিয়াও কোনো কাৰণত সেইবোৰ দেখা নাপাব। আৰু এইটো সত্য কথা যে যি মানুহে পুৰণা কথাবোৰ মগজৰ পৰা উলিয়াই নিদিয়ে তেওঁ কেতিয়াও নতুন কথা এটা মগজত সোমাব নোৱাৰে। ঠিক যেনেকৈ বাল্টি এটাত যদি পুৰণা পানীখিনি অলৰেডি থাকে, পেলাই দিয়া নহয়, তেনেহ'লে তাত আপুনি নতুন পানী কেতিয়াও ভৰাব নোৱাৰে। নতুন পানী যদি এটা বাকেটত ভৰাবলগীয়া হয় তেনেহ'লে হয় বাল্টিটো খালী হ'ব লাগিব, নহ'লে পুৰণা পানীখিনি পেলাই দিব লাগিব। ঠিক সেইদৰে আপোনাৰ পুৰণা ঘটনাবোৰ যেতিয়া আপোনাৰ ব্ৰেইনৰ পৰা ডিলিট কৰি দিব, আপোনাৰ অন্তৰৰ পৰা ডিলিট কৰি দিব, ঠিক তেতিয়াহে আপোনাৰ আহিব লগা দিনবিলাকৰ ভাল ভাল ঘটনাবোৰ আপুনি দেখা পাবলৈ আৰম্ভ কৰিব। সেইবাবে মন দিব যাতে আপোনাৰ অতীতটোৱে কেতিয়াও আপোনাৰ ফিউচাৰ বা আপোনাৰ বৰ্তমানটোক যাতে কণ্ট্ৰল নকৰে। দুই নম্বৰটো হৈ গ'ল লোকৰ অপিনিয়ন লোৱাটো বন্ধ কৰক। এনেকুৱা বহুত মানুহ আছে যিবিলাকে জীৱনত কিবা এটা কৰিবলৈ যাওঁতে সদায় লোকৰ কথামতে বেছিকৈ চলা আৰম্ভ কৰে। নিজে যিটো বস্তু ভাল পায়, যিটো কৰিব বিচাৰে, সেইটো কৰিবলৈ যাওঁতে যদি কোনোবা বেলেগ এজন মানুহে অপিনিয়ন দি দিলে, তেওঁক সুখী কৰিবলৈ বা তেওঁৰ কথাটো ৰাখিবলৈ আমি বহুত কেতিয়াবা বেলেগ কিবাকিবি কাম কৰি দিওঁ। কিন্তু আপুনি এটা কথা মনত ৰাখিব, আপুনি কেতিয়াও হাজাৰ হাজাৰ মানুহৰ ভাল লগোৱাৰ ঠিকা লৈ থোৱা নাই, আপোনাক এনেকুৱা কোনো কাম দিয়া নাই যে আপুনি মানুহৰ মনবিলাক ভাল লগাব লাগিব। হাজাৰজন মানুহে আপোনাক হাজাৰটা অপিনিয়ন দিব, কিন্তু আপুনি একেটা কাম এৰি হাজাৰটা কামততো সদায় ঘূৰি ফুৰিব নোৱাৰে। ঠিক সেইদৰে যদি আপুনি লাইফটোত কিবা এটা কৰিব বিচাৰিছে তেনেহ'লে সদায় নিজৰ বিবেকৰ কথা শুনক, সদায় নিজৰ ডিচিশ্যন নিজে লওক, কেতিয়াও দহজনৰ অপিনিয়ন লৈ কাম নকৰিব। যিকেইজন মানুহ অলৰেডি ছাকচেছফুল হয় তেওঁলোকৰ পৰা আপুনি পৰামৰ্শ ল'ব পাৰে,
কিন্তু একজেক্টলি তেওঁলোকৰ মতেও যে কাম কৰিব লাগিব তেনেকুৱা কোনো কথা নাই। আপুনি সকলো মানুহৰ পৰা পৰামৰ্শ লওক, কিন্তু ফাইনেল ডিচিশ্যন সদায় নিজে ল'ব। বহুত ক্ষেত্ৰত দেখা যায় বহুত মানুহে লোকৰ অপিনিয়ন মতে কাম কৰা আৰম্ভ কৰে। আপুনি কিবা এটা কাম কৰিবলৈ ল'ব, আপোনাক বেলেগে আহি অপিনিয়ন দিব যে আপুনি এই কামটো কৰক তেতিয়াহে আপোনাৰ ভাল হ'ব, আৰু আপুনি সেইটো কৰিবলৈ গুচি যায়, হয়তো তেওঁক ভাল লগাবৰ বাবে, নতুবা আপুনি ভাবি লয় যে মই বেছি ইমান নাজানো, তেওঁহে জানে সেইকাৰণেহে। কিন্তু এটা কথা মনত ৰাখিব, যদিহে বেলেগ কোনোবাই দিয়া অপিনিয়নটো আপোনাৰ পচন্দ হোৱা নাই, তেনেহ'লে কেতিয়াও সেই কামটো নকৰিব। কাৰণ যদি আপোনাৰ পচন্দ হোৱা কাম এটা আপুনি কৰে, তাত লাগিলে হাজাৰটা বাধা বিঘিনি আহক, আপুনি পটককৈ কেতিয়াও ভাগি নপৰে, কাৰণ আপোনাৰ কামটো পচন্দৰ আছিল। কিন্তু যদিহে এনেকুৱা এটা কাম আপুনি কৰে যিটো কাম আপুনি অন্তৰৰ পৰা ভাল পাব পৰা নাই, জাষ্ট ভাল পোৱাৰ এক্টিং কৰিছে, মনে বিচৰা নাই কিন্তু জাষ্ট মনে বিচাৰিছে নিচিনা কৰিহে দেখুৱাইছে, তো সেই কামটো যদি লোকৰ কথা মতেও কৰিবলৈ যায় আৰু তাত যদি সৰু বাধা এটাও আহে, সৰু সমস্যা এটাও আহে, তেতিয়াই আপুনি মানসিকভাৱে ভাগি পৰিব। সেইবাবে এইটো মন দিব যাতে লোকৰ অপিনিয়নে আপোনাৰ লাইফটো কেতিয়াও কণ্ট্ৰল কৰিব নোৱাৰে। 3 নম্বৰতে হৈ গ'ল, আপোনাৰ বিশ্বাসটোক কেতিয়াও লিমিটৰ ভিতৰত বান্ধি নাৰাখিব। এনেকুৱা বহুত মানুহ আছে যিবিলাকে কিবা এটা যদি কাম কৰিবলৈ চিন্তা কৰে, মনত যদি কোনোবা এদিন ভাবে যে মই আজি এই কামটো কৰিম বা আজিৰ পৰা মই এনেকুৱা এটা লাইফ এনজয় কৰিম, সেই কৰিবলৈ যাওঁতে বা সেই কামটো ষ্টাৰ্ট কৰাৰ আগতে তেওঁ চাই লয় যে ওচৰৰ কোন কোন মানুহ তাত ফেইল হৈ গৈছে, বা বহুত ৰিলেটিভ আছে যিবিলাকে দেখাই দিয়ে যে কোনে কোনে ক'ত ক'ত ফেইল হৈ গৈছে। আৰু আপুনি কি ভাবি লয় যে যেতিয়া আপুনি এইটো দেখা পায় যে এইকেইজনেতো এই কামটো কৰিবলৈ গৈ ফেইল হৈ গ'ল, মই পাৰিম জানো, এই কুৱেশ্যন মাৰ্কটো যেতিয়া আপোনাৰ ওচৰত আহি যাব, তেতিয়াই আপোনাৰ বিশ্বাসটো লিমিটৰ ভিতৰত গুচি যাব আৰু আপুনি কেতিয়া একো কাম কৰিবগৈ নোৱাৰিব। সেইবাবে লোকক চোৱা বন্ধ কৰক যে কোনে পাৰিছে কোনে নোৱাৰিছে, যিসকলে পাৰিছে সেইসকলৰ কথা শুনক, যিসকলে নোৱাৰিলে কৰিব তেওঁৰ কথা শুনি বা তেওঁৰ বিষয়ে ভাবি মনটোক ডাউন নকৰিব, বৰঞ্চ এইটো ভাবক যে তেওঁৰ ইমানখিনি ক্ষমতা নাছিল যে সেই কামটো তেওঁ কমপ্লিট কৰি দিব, বা তেওঁ যিখিনি কাৰণত ফেইল হ'ল সেই কাৰণখিনি বিচাৰি উলিয়াওক। আপোনাৰ সুবিধা হ'ব যে আপুনি সেই কাৰণকেইটা আগেয়ে গম পায় যিকেইটা কাৰণত তেওঁ ফেইল হৈছে, আৰু আপুনি খুব সোনকালে ছাকচেছ এচিভ কৰিব পাৰিব। মনত ৰাখিব, যদি আপুনি ভাবি লৈছে যে সেই কামটো আপুনি কৰিব পাৰে, কৰি দেখুৱাবই লাগিব, তেনেহ'লে আপোনাক কোনেও ৰখাব নোৱাৰে। কিন্তু যদিহে আপোনাৰ মনত সন্দেহ আহি গ'ল, আপুনি ভাবি ল'লে যে এই কামটো মই কৰিব নোৱাৰিম কি জানি, বহুত মানুহে পৰা নাই, মই পাৰিম জানো কৰিব, সেইদিনাখনৰ পৰাই আপুনি লাগিলে আপোনাক প্ৰধানমন্ত্ৰী আহিও যদি কৈ দিয়ে, আপুনি সেই কামটো কেতিয়াও কৰিব নোৱাৰে। গতিকে আপোনাৰ বিশ্বাসটোক কেতিয়াও লিমিটৰ ভিতৰত নাৰাখিব, সদায় নিজকে এইটো কথা ক'ব যে যি কাম হ'লেও মই কৰিব পাৰোঁ, যেনেকুৱা পৰিস্থিতিত আহিলেও মই কৰিব পাৰোঁ, যিমান বাধা আহিলেও মই কৰিব পাৰোঁ, মুঠৰ ওপৰত এটাই নিজকে ক'ব যে য়েছ আই কেন ডু ইট, মই কৰিব পাৰিম আৰু মই কৰি দেখুৱাম। কেতিয়াও নিজৰ বিশ্বাসটোক লিমিটৰ ভিতৰত ৰাখি আপোনাৰ লাইফটোক কণ্ট্ৰল কৰিবলৈ নিদিব। 4 নম্বৰটো হৈ গ'ল ৰিলেশ্যনশ্বিপ। আমি মানুহ, আমি ৰিলেশ্যনশ্বিপত আহিমেই, ভগৱানে বনাইছে এনেকৈ যে ৰিলেশ্যনশ্বিপত আপুনি এদিন নহয় এদিন আহিবই লাগিব, আপুনি কাৰোবাক ভাল পাবই লাগিব। কিন্তু এটা কথা সদায় মনত ৰাখিব, যদিহে আপুনি মেণ্টেলি খুব উইক, আপুনি খুব এলোন ফিল কৰে আৰু আপুনি বিচাৰিছে যে কোনোবাই আপোনাক মেণ্টেল ছাপৰ্টাৰ বনাওক, কোনোবাই আপোনাৰ সুখ দুখৰ সময়খিনিত আহি থিয় দিয়কহি, আপোনাৰ কাষত কোনোবা সাহস হৈ থিয়াই থাকক, কোনোবা থাকিলেহে, এনেকুৱা এজন পাৰ্চন থাকিলেহে আপুনি সাহস কৰিব পাৰে, তেনেহ'লে এইটো ভাবি যদি আপুনি ৰিলেশ্যনশ্বিপত গৈছে বা এনেকুৱা কোনোবা মানুহৰ লগত যদি আপুনি ৰিলেশ্যনশ্বিপত আছে, তেনেহ'লে এটা ভয়ানক দিশৰ ফালে আপোনালোকে গতি কৰিছে। কাৰণ যিদিনাখনে কোনোবা এটা সৰু ঘটনা আপোনালোকৰ মাজত ঘটিব বা কেতিয়াবা যদি ভুল বুজাবুজি এটা ঘটি যায়, তেনেহ'লে সাংঘাতিক ধৰণৰ ডিপ্ৰেশ্যন গুচি যাব, কাৰণ আপোনালোকে মেণ্টেলি প্ৰিপেয়াৰ নহয়, আপোনালোক মেণ্টেলি উইক আৰু এজনে ইজনৰ ছাপৰ্টাৰ হৈহে আগবাঢ়ি যাবলৈ বিচাৰিছে, য'ত নেকি আপোনালোকে অলৰেডি উইক হৈ আছে। আৰু এনেকুৱা ক্ষেত্ৰত যদি আপোনালোকে ৰিলেশ্যনশ্বিপত গৈছে, তেনেহ'লে সাংঘাতিক ধৰণৰ এটা ভুল কৰিছে। মই এইটো কোৱা নাই যে ৰিলেশ্যনশ্বিপত নাযাব, ৰিলেশ্যনশ্বিপত যাবই লাগিব, ৰিলেশ্যনশ্বিপত যোৱাটো ভাল কথা, কিন্তু ফাইদাৰ কাৰণে যাওক। আপুনি প্ৰথমতে নিজকে মেণ্টেলি ষ্ট্ৰং কৰক, পাৱাৰফুল বনাওক, যাতে এই পৃথিৱীখনত সঁচাকৈ সুখী থাকিবৰ বাবে আপোনাক কোনো মানুহৰ প্ৰয়োজন নহয়।
মেণ্টেলি ছাপোৰ্টৰ কাৰণে আপোনাক কোনো মানুহৰ প্ৰয়োজন নহয়। আপুনি অলৰেডি ষ্ট্ৰং হয়, আপুনি সুখী হয়, ছেটিছফাইড হয়, হেপ্পী হয়। তাৰপাছত কোনোবা এজন মানুহৰ বা কোনোবা এজন পাৰ্চনৰ লগত ৰিলেশ্যনশ্বিপত যাওক আৰু তেনে কৰিলে আপোনালোকৰ ৰিলেশ্যনশ্বিপটো বহুত বেছি ষ্ট্ৰং হৈ পৰিব আৰু পাৱাৰফুল হ'ব। চ' কেতিয়াও আপোনাক এটা দুৰ্বল মনক বা এলোন ফিল কৰা এটা মনক, ডিপ্ৰেশ্যনত ভুগি থকা এটা মনক আপোনাৰ লাইফটোক কেতিয়াও কণ্ট্ৰল কৰিবলৈ নিদিব। পাঁচ নম্বৰটো হৈ গ'ল পইচা। লাইফত আমি যিয়ে নকৰোঁ কিয় আমাক পইচা লাগিবই। যদি এটা খুব ভাল লাইফ আমি এনজয় কৰিব বিচাৰোঁ, আমাক পইচা লাগিব। আমি সুখী হ'ব পৰা যিবোৰ বস্তু আছে সেইবোৰ বস্তু আমাৰ ওচৰত ৰাখিবৰ বাবে আমাক পইচা লাগিব। ভাল লগা কাৰোবাক আমি সুখী কৰিবৰ বাবে পইচা লাগিব। যিকোনো ধৰণৰ বস্তু ওচৰলৈ আনিবলৈ পইচা লাগিব। কোনোবা মানুহ এজনক সহায় কৰিবৰ বাবেও আমাক পইচা লাগিবই। পইচা আপুনি ইনকাম কৰিবই লাগিব, কিন্তু কেতিয়াও পইচাৰ কাৰণে কাম নকৰিব। যিদিনাখন আপুনি অকল পইচাৰ কাৰণে কাম কৰা আৰম্ভ কৰিব, সেইদিনাখনৰ পৰা পইচাই আপোনাৰ লাইফটোক কণ্ট্ৰল কৰা আৰম্ভ কৰি দিব আৰু আপুনি সাংঘাতিক এটা বেয়া দিনৰ ফালে গতি কৰি থাকিব। এনেকুৱা বহুত ঘটনা ঘটি গৈছে য'ত নেকি মানুহে প্ৰথম প্ৰথম কাম কৰে আৰু তেওঁলোকৰ ওচৰলৈ পইচা আহে, কিন্তু মাজত এনেকুৱা কিছুমান মনত খেলিমেলি হৈ যায় যাৰ বাবে তেওঁ য'ত পইচা পায় তাত গুচি যায়। যিটো কামত পইচা বেছি পায় তাত গুচি যায়। লাগিলে কামটো ভাল লাগক বা নালাগক, লাগিলে সেই মানুহজন বেয়াই লাগক কিন্তু পইচাৰ কাৰণে ভাল লগাবলৈ চেষ্টা কৰে। লাগিলে সেই ঠাইডোখৰ বেয়া লাগক কিন্তু পইচাৰ কাৰণে ভাল লগাবলৈ চেষ্টা কৰে। আৰু এনেকুৱা কৰোঁতে কৰোঁতে পইচাই কেতিয়াই আপোনাৰ লাইফটো কণ্ট্ৰল কৰি ল'ব আপুনি গম নাপাব। আৰু সেইদিনাখনৰ পৰা আপুনি পইচাৰ কাৰণে যিকোনো কাম কৰিবলৈ ৰাজি হৈ যাব। আৰু যেতিয়াই আপুনি পইচাৰ কাৰণে যিকোনো কাম কৰিবলৈ ষ্টাৰ্ট কৰিব, সেইদিনাখনৰ পৰা আপোনাৰ ওচৰত কোনো মানুহ নাথাকিব, কোনো ভাল মানুহ আপোনাৰ ওচৰত নাথাকিব, কোনো আত্মীয়ক আপুনি বিচাৰি নাপাব। অকল কিছুমান স্বাৰ্থপৰ মানুহে আপোনাৰ কাষত থাকিব। আৰু আপুনি এনেকুৱা কিছুমান ভুল কাম লাইফত কৰি যাব যিবিলাক অকল পইচাৰ কাৰণে আপুনি কৰি যাব লাগিব আৰু এটা সময়ত গৈ আপুনি সাংঘাতিক ধৰণে পস্তাব লাগিব। সেইবাবে কেতিয়াও এনেকুৱা নকৰিবগৈ বা এনেকুৱা লাইফটোক নবনাব যাতে পইচাই আপোনাৰ লাইফটোক কণ্ট্ৰল কৰা আৰম্ভ কৰে। পইচা ঘটিবই লাগিব, কাম কৰিবই লাগিব, পইচা ইনকাম কৰিবই লাগিব, কিন্তু মনত ৰাখিব পইচাৰ পিছত কেতিয়াও দৌৰ নলগাব। যদিহে পইচাৰ পিছত দৌৰে পইচা আৰু বেছি দৌৰিব, আপুনি এদিন ভাগৰিব লাগিব। তাৰ সলনি কামৰ পিছত দৌৰক, কাম শিকক, কামটোক ভাল পাবলৈ আৰম্ভ কৰক, কামটোক মন পুতি কৰিবলৈ আৰম্ভ কৰক। যিদিনাখন কামক আপুনি ভাল পাব, কামে আপোনাক ভাল পাব, সেইদিনাখন পইচা বাধ্যত পৰি আপোনাৰ ওচৰলৈ আহিবই লাগিব। লাগিলে যিয়েই নহওক, যি পৰিস্থিতিয়ে নহওক কিয়, সেইবাবে সদায় কামটো খুব গুৰুত্বপূৰ্ণ সহকাৰে ভাল পোৱা এটা কাম কৰক আৰু শিকক যাতে পইচা আপোনাৰ ওচৰলৈ আহে। বন্ধুসকল, এইকেইটা মই ৰিয়েল লাইফৰ কিছুমান এক্সপিৰিয়েঞ্চৰ সৈতে আপোনাক এনেকুৱা পাঁচটা বস্তু বা পাঁচটা অভ্যাস মই শ্বেয়াৰ কৰিলোঁ যিকেইটাই যদি আপোনাৰ লাইফটোক কণ্ট্ৰল কৰা আৰম্ভ কৰিছে তেনেহ'লে আপুনি সঁচাকৈয়ে সাংঘাতিক ধৰণৰ বেয়া দিন এটাৰ ফালে গতি কৰিছে। কোনোবা মানুহ এজনক যদি ইয়াৰ এটা গুণেও কণ্ট্ৰল কৰিছে বা এটা অভ্যাসেৰে যদি কোনোবা এজন মানুহৰ লাইফটোক কণ্ট্ৰল কৰা আৰম্ভ কৰিছে তেনেহ'লে তেওঁ সঁচাকৈ দুখত আছে। আপোনালোকে নিজে নিজকে এবাৰ কুৱেশ্যন কৰক আৰু যদিহে এই পাঁচটাৰ গোটেই পাঁচটাই যদি কোনোবা এজন মানুহৰ লাইফটোক কণ্ট্ৰল কৰা আৰম্ভ কৰিছে তেনেহ'লে তেওঁতকৈ দুখী মানুহ এইখন পৃথিৱীত কোনো নাথাকিব। অকল ভুক্তভোগীয়েহে এই কথাখিনি বুজিব পাৰে, আন কোনো বুজিও নাপাব আৰু বুজাবও নোৱাৰিব। সেইবাবে চেষ্টা কৰক যাতে এই পইণ্টকেইটা খুব ভালকৈ বুজক আৰু আপুনি কমেণ্ট কৰিবলৈ নাপাহৰিব যে এই পইণ্টকেইটা আপোনাৰ কেনেকুৱা লাগিল আৰু আগত আপুনি এই পইণ্টকেইটাৰ বিষয়ে জানে নে নাজানে। চ' যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব নকৰাকৈ উভতি নাযাব, কাৰণ মই সদায় এনেকুৱা কিছুমান নলেজেবল ৰিয়েল লাইফৰ লগত ৰিলেটেড কিছুমান ঘটনা বা নলেজ আপোনালোকক শ্বেয়াৰ কৰোঁ যিবিলাকে আপোনালোকক জীৱনত এখোজলৈ আগবঢ়াত সহায় কৰিবই। মই প্ৰীতম, মেনেজিং ডাইৰেক্টৰ অফ গাড়ী কেয়াৰ। এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ললোঁ। তেতিয়ালৈকে চাই থাকক PS Aspiring Films আৰু সদায় পজিটিভ হৈ থাকক।